জনসমুদ্রত পরিণত হয়েছে লিডুর রাজীব গান্ধী ক্রীড়া খেলপথার। 40,000 লোকর অংশগ্রহণে লিডুর আদিবাসী ছাত্র সন্থার বিশাল গণহুঙ্কার কার্যসূচী। জনজাতিকরণ, ভূমি পট্টা প্রদানের দাবি, উত্তাল প্রতিবাদ। মার্ঘেরিটার মহকুমার লিডুর বরগুলাই রাজীব গান্ধী ক্রীড়া খেলপথারত চাহ শ্রমিকসকলের দৈনিক মজুরি 351 টাকালৈ বৃদ্ধি করার চাহ জনগোষ্ঠী আদিবাসী লোকসকলক ছাত্র শাসন প্রদান করা, চাহ জনগোষ্ঠী আদিবাসী লোকসকলে ভূগ দখল করে থাকা ভূমির ভূমি পট্টা প্রদানের ব্যবস্থা করার শ্রমিকসকলের বিভিন্ন সমস্যার সমাধানের দাবিত সদৌ আদিবাসী ছাত্র সন্থায় বিশাল গণহুঙ্কার কার্যসূচী রূপায়ণ করে। অনুষ্ঠানটি তিনিচুকীয়া জেলার আদিবাসী ছাত্র সন্থার প্রায় 10,000 সক্রিয় নেতা কর্মীয়ে অংশগ্রহণ করে সরকারের বিরুদ্ধে তীব্র ক্ষোভ ব্যক্ত করেছে। কার্যসূচীত অংশগ্রহণ করে সংগঠনটির কেন্দ্রীয় সভাপতি প্রদীপ নাগে। আদিবাসী লোকসকলের দীর্ঘদিনীয়া এই সমস্যা সরকারে গুরুত্ব নিদিয়ার পরিপ্রেক্ষিততেই এনেদরে সংগঠনটোয়ে প্রতিবাদী কার্যসূচী গ্রহণ করবলে বাধ্য হওয়া বলে জানিবলৈ দিয়ে। জেকার কারণ সে উমান আইজ আপন রাজনৈতিক অধিকার আইজ আর্থিক বিশাল গণহুঙ্কার কার্যসূচীর মূল উদ্দেশ্য হয়েছে অসমত বসবাস করা আদিবাসী সকলক জনজাতির মর্যাদা এস টি স্টেটাস হব লাগিব। এস টি স্টেটাস আদিবাসী সকলক বার্থ রাইট, এইটো আমার জন্মগত অধিকার। আমি এস টি হয়েছে আমার আদিবাসী সকলের একটা জন্মগত অধিকার। আমি জনজাতির মর্যাদা আমি পাব লাগিব আর অসম সরকারে অসমত বসবাস করা আদিবাসী সকলক জনজাতির মর্যাদার বঞ্চিত করে রাখিছে। অসমত বসবাস করা এই ভূমিপুত্র আদিবাসী সকলক ভূমির অধিকার বঞ্চিত করে রাখিছে। আজি ভূমির অধিকার বঞ্চিত করে এইটো কারণে রাখিছে, এই 2020 চনের ভিতর 124 নং মাগিতা বিধানসভা অনুষ্ঠিত আজি কালি পরশি আমি দেখবলে পালো মাটি পট্টা প্রদান করা হল, কিন্তু এশতক বেশি এই 124 নং মাগিতা বিধানসভা অনুষ্ঠিত এশতক বেশি ভূমি পট্টা আদিবাসী সকলে পোৱা নাই। হেয়ে অসমত বসবাস করা আদিবাসী সকলে ভূমি পট্টা মৎস্য উৎপাদনের ক্ষেত্রতো সুকীয়া পরিচয় আছে তীর্থনগরী হাজোর। রাজ্যের ভিন্ন বজারত হাজোর মাছর আছে এক বিশেষ কদর। মৎস্য পালনের স্বাবলম্বী হয়েছে হাজোর পানিপাড়া সাততলা অঞ্চলের বহু কেজন যুবক। তার মাজর এজন পানিপাড়ার ধনপতি দাস। এইজন ধনপতি দাসে বছরি প্রায় 35-40 কুইন্টাল মাছ উৎপাদন করে, কিন্তু আজি কুপতি কোনো সরকারি আসনি নোপার ক্ষোভ এই যুবকজনের। মৎস্য পালনের প্রশিক্ষণও গ্রহণ করেছে ধনপতি দাসে। এনেদরে হাজোর একাংশ শিক্ষিত এতিয়া যুবক ব্যস্ত হয়ে পড়েছে মৎস্য উৎপাদন। নিবনুয় যুবকসলক মৎস্য উৎপাদনের সঙ্গে জড়িত হবল আহ্বান জানায় ধনপতি দাসে। ইহতে বঞ্চিত করেছে আর মই পাওয়া নাই না, মোর দরে বহু ব্যক্তি পাওয়া নাই, পাবলগা ব্যক্তি বহুত আছে। অকল যে মই পাবলগা সেটু নহয়, মোর দরে পাবলগা বহু ব্যক্তি আছে, তেওঁলোকে এই আসনির পর বঞ্চিত হয়ে আছে। মই আজি যেনকা বঞ্চিত হয়ে আছো তেনকা বহুত ব্যক্তি মানে এই আসনির পর বঞ্চিত হয়ে আছে। রাম ঠগন দিছি, একদম রাম ঠগন দিছি। মই 50,000 টাকা লোন লৈ মই লোন নলি মই নলালো হয় এইটো মোৰ মাজনিশা অরণ্যর নিস্তব্ধতা ফালি অসমৰ স্বাভিমানৰ সুরক্ষার স্বার্থত সাৰে থাকি দায়িত্ব সম্পাদন কাজিরঙার কর্তব্য পরায়ণ বনকর্মীর। আঘুণ মহিয়া হিতক নেওচি কাজিরঙা রাষ্ট্রীয় উদ্যানের বন্য যুবকুলর সুরক্ষার স্বার্থত ব্রতী হয়ে আছে কাজিরঙার বনকর্মী সকল। অসমৰ স্বাভিমান রক্ষার স্বার্থত হিতর ডাঠ কুঁৱলি ফালি নিশা অতন্ত্র প্রহরী সকল ব্যস্ত হয়ে আছে কাজিরঙার ভিতরে বাহিরে। ন্যূনতম দরমহার বিনিময়ত বনকর্মী সকলে নিজের জীবনকে তুচ্ছ জ্ঞান করে সম্পাদন করে আছে নিজ কর্তব্য। বনকর্মী সকলক উৎসাহ যোগাবলৈ নিশা 2 বজাত উপস্থিত নিউজ 18 অসম নর্থ ইষ্টৰ সাংবাদিক উল্লেখ যে কাজিরঙা রাষ্ট্রীয় উদ্যানের কাষেৰে যোৱা 37 নং রাষ্ট্রীয় পথৰ কাষে কাষে অস্থায়ী কেম্প পাতি পহৰা দি আহিছে বনকর্মী সকলে। কাজিরঙার এই সকল বনকর্মীর বাবে পৃথিবীর মানচিত্র জিলিকি আছে বিশ্ব ঐতিহ্য ক্ষেত্র কাজিরঙা রাষ্ট্রীয় উদ্যান। কাজিরঙা রাষ্ট্রীয় উদ্যানের যে সকল অত্যন্ত প্রহরী আছে কাজিরঙা রাষ্ট্রীয় উদ্যানের বনকর্মী সকলে এই আঘুণমহীয়া ঠান্ডাত কাজিরঙা রাষ্ট্রীয় উদ্যানের যে স্বাভিমানক সুরক্ষার দিয়ার স্বার্থ দিনে নিশায় কর্তব্য পালন করে আছে। আর এই নিশার দৃশ্য আমি দেখাইছো আর কাজিরঙা রাষ্ট্রীয় উদ্যানের কহরা বনাঞ্চলের এই হালদিবাড়ি পূব হালদিবাড়ি বন শিবিরের দৃশ্য আর মানে দেখাই আছো। এই
যিকোনো মুহূর্তত আসলে এই সকল বনকর্মী চোরাং শিকারী অথবা বন্য প্রাণীর যে মুখামুখি হব পারে তার বাবে প্রতিটি মুহূর্তত সতর্ক হয়ে আছে। মূলত কাজিরঙা রাষ্ট্রীয় উদ্যানের বনকর্মী আছে, মই তেওঁলোকৰ পৰা আসলে পোনে পোনে তেওঁলোকৰ মনৰ যে মনোভাব জানিবলৈ চেষ্টা কৰিম। এই নিশা আঘোণমহীয়া ঠাণ্ডা, এতিয়া আপোনাৰ জুই তাপ লৈ পেলাই কর্তব্য পালন কৰিবলগীয়া হৈছে, কেনেদৰে কৰিছে? অতিপাত ঠাণ্ডা হওয়ার বাবে কিছু সময়ের কারণে অকমান দেহাটোক সান্ত্বনা দিবর কারণে জুই একুরা জুই জ্বলাই লৈ আমি পহৰা কাৰ্য কৰি আছো। কিমান সময় আপোনালোকে কর্তব্য পালন কৰিবলগীয়া হয় এই ঠাণ্ডার সময়ত? আমি প্রায় সন্ধ্যা 6:30 বজাত ওলাই আহোঁ। ওলাই আহি ঠায়ে ঠায়ে আমার টঙি আছে, টঙিবিলাকতো পহৰা কাৰ্য কৰা হয় আৰু টঙিত আমাৰ বনকর্মী থাকে। আৰু ৰাষ্ট্ৰীয় উদ্যানৰ আমি আৰু চিল্লুবি হৰাইলৈকে আৰু কহৰালৈকে আমি পহৰা কাৰ্য কৰা হয়, যাতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত যাতে কোনো কাৰণতে চোৰাং চিকাৰে প্ৰৱেশ কৰি যাতে গঁড় হত্যা কৰিব নোৱাৰে তাৰ বাবে সদায় সতৰ্ক আৰু চোকা নজৰ ৰখা হৈছে। বিভিন্ন সময়ত চোৰাং চিকাৰৰ মুখামুখি হ'বলগীয়া হয়? মুখামুখিটো হৈছোঁ মই। আৰু চোৰাং চিকাৰী হ'ল সদায় চতুৰ, আমাতকৈ বেছি চতুৰ হয়। তেওঁবিলাকতকৈ আমি এতিয়া কিমান চতুৰ হ'ব পাৰোঁ সেইটো আমি নিজে অনুভৱ কৰিছোঁ। এতিয়া কিন্তু আমি কাজিৰঙাখন বহুত ঠাণ্ডা যেন অনুভৱ কৰিছোঁ আমি কষ্ট কৰাৰ কাৰণে। যে আপোনালোকে যি আৰ্মছ এমিউনিশ্যন ব্যৱহাৰ কৰে সেই লৈ পেলাই আপোনালোকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক সুৰক্ষা দিবৰ ক্ষেত্ৰত আপোনালোকে কিমান সামৰ্থ্য হয়? আগতকৈ বহুত এতিয়া অকণমান আধুনিক হৈ আহিছে। আগততো আমাৰ আছিলে বন্দুক বা হেৰি ধৰক 315, এতিয়া 303 আহিলে বা SLR আহিলে বেটেলিয়ানৰ, যেনেকৈ আমাৰ 5X গান আহিলে। আমাৰ এতিয়া ক্ৰমানে উন্নতি হৈছে নোহোৱা নহয়, কিন্তু তেওঁ আমাৰ কিছুমান অসুবিধা মানে কি আমাৰ ষ্টাফ কম। নিশ্চয়কৈ এইসকল আছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অত্যন্ত প্ৰহৰী যি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মী, আৰু এইসকল বনকৰ্মীৰ কাৰণে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি বন্যপ্ৰাণী আচলতে অসম গৌৰৱ এশিঙীয়াগড় সুৰক্ষিত হৈ আছে। আৰু বৰ্তমান যোৱা যি বিগত প্ৰায় 2-3 বছৰ ধৰি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত যি এশিঙীয়াগড় হত্যাৰ কিছু হ'লেও ৰোধ হৈছে, আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এই বনকৰ্মীসকলৰ কাৰণেই অসম গৌৰৱ এশিঙীয়াগড় বৰ্তমান সুৰক্ষিত হৈ আছে। অকল অসম গৌৰৱ এশিঙীয়াগড়েই নহয়, লগতে আন আন বন্যপ্ৰাণীসমূহো সুৰক্ষিত হৈ আছে। বিজেপিৰে BPFৰ মিত্ৰতাত ফাট মেলাৰ পিছত সুযোগ বুজি শক্তি খেল মাৰিবলৈ প্ৰস্তুত হৈছে কংগ্ৰেছ দল। আগন্তুক বিধানসভা নিৰ্বাচনত হাগ্ৰামা মহিলাৰ BPF দলৰ সৈতে একেলগে কংগ্ৰেছ দল নামিব নিৰ্বাচনত। এই মন্তব্য কংগ্ৰেছ নেতা আৰ পি শৰ্মাই হিমন্ত বিশ্ব শৰ্মা আৰু ভুৱনেশ্বৰ কলিতাৰ কটাক্ষ কৰি এইবাৰ BTRৰ বীজ ৰুইছোহে বুলি মন্তব্য কৰে। কাৰণ কংগ্ৰেছত থাকোঁতে হিমন্ত বিশ্ব আৰু ভুৱনেশ্বৰ কলিতাই তাহানি BTRত কংগ্ৰেছক নিশ্চিহ্ন কৰি পেলাইছিল। হাগ্ৰামাৰ দৰে BTCৰ চিফ এজনক তুচ্ছ তাচ্ছিল্য কৰাটো বিজেপিয়ে বেয়া কৰিছে বুলি তীজক মন্তব্য কৰিছে আৰ পি শৰ্মাই। তেখেতে এতিয়া কংগ্ৰেছত নাই, তেখেতক সময় আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যেতিয়া আছিলে কংগ্ৰেছত তেতিয়া BTAD কংগ্ৰেছক নিশ্চিহ্ন কৰি পেলাইছিলে। এই দুইজন ব্যক্তিয়ে মই মোৰ হিচাপে দায়ী। আজি দুইজনে BJPত আছে, দুইজন ব্যক্তিয়ে তাত BTAD কংগ্ৰেছে বিজয় নাৰাখিলে। যিনক এবাৰ আমি ৰিপুণ বৰা ডাঙৰীয়াৰ নেতৃত্বত আৰু জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ নেতৃত্বত অন্ততঃ বীজ ৰবলৈ সক্ষম হ'লোঁ, আৰু ভৱিষ্যতে আমি তাত এছেম্বলি ইলেকশ্যন আগে আগে এতিয়া আমি পূৰা লাগি যাম BTAD পূৰা অৰ্গেনাইজেশ্যন ছেটআপ কৰাৰ কাৰণে, পূৰা সংগঠন কৰাৰ কাৰণে, বহুত কৰ্মী বহুত সমিলনৰ চব, আৰু হয়তো আমি এলায়েন্স পাৰ্টনাৰ এতিয়া ভালেই পাম। BTAD যোনটো এলায়েন্স পাৰ্টনাৰ হ'ব, ছিট শ্বেয়াৰিং যেনেকৈ আমি কৰিব লাগে মিলি, এলায়েন্স পাৰ্টনাৰ আমি ভাল সবল সক্ষম মানুহে দলে পাম বুলি ভাবিছোঁ। যি নহওক, হাগ্ৰামা মহিলাই ডাঙৰীয়া এটা সংগঠনৰ আৰু চৰকাৰৰ চিফ আছিলে, BTCৰ চিফ আছিলে, চিফক তেনেকৈ তাত নিশ্চিত মৃত্যুৰ পৰা এগৰাকী মহিলাৰ তৎপৰতাৰে ৰক্ষা কৰিলে এজন RPF জোৱানে। মহিলাগৰাকী নিজ কন্যাৰ সৈতে এখন লোকেল ট্ৰেইনত উঠিবলৈ লওঁতে ঘটে অঘটন। কন্যাক ৰেলত উঠাই নিজে উঠিবলৈ লওঁতে হঠাতে চলি যায় ৰেলখন, ফলত পিছলি খাই পৰাৰ মহিলাগৰাকী প্লেটফৰ্ম আৰু চকাৰ মাজত সোমাই পৰা দেখি মংগেশ ৱাগ নামৰ এগৰাকী জোৱানে তৎপৰতাৰে উদ্ধাৰ কৰি ৰেলত উঠাই দিয়ে মহিলাগৰাকীক। ইতিমধ্যে ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে জোৱানজনৰ এই কৰ্তব্যপৰায়ণতাৰ ভিডিঅ'। পুনৰবাৰ দেখুৱাইছোঁ, এগৰাকী মহিলা, বোধাপৰিত এগৰাকী মহিলা নিজ কন্যাক লৈ এনেদৰে ৰেলত উঠিবলৈ লওঁতে হঠাতে পিছলি পৰিছিল আৰু তৎক্ষণাত তাত নিয়োজিত
যিগৰাকী আৰ পি এফ জোৱান আছিল তেওঁ মহিলাগৰাকীক তেনেদৰে সহায় কৰা দেখিবলৈ পোৱা গ'ল আৰু মহিলাগৰাকীক বচালে এনেদৰে পৰাৰ পৰা। আৰু বৰ্তমান এই ভিডিঅ' ভাইৰেল হৈ পৰিছে, সকলোৱে এই কৰ্তব্যপৰায়ণ আৰ পি এফ জোৱানগৰাকীৰ সাহসিকতাৰ শলাগ লৈছে। নিশ্চিত মৃত্যুৰ পৰা এগৰাকী মহিলা কেনেদৰে ৰক্ষা কৰিছে এগৰাকী আৰ পি এফ জোৱানে পুনৰ দেখুৱাইছোঁ। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰা এই দৃশ্য, কন্যাক লগত লৈ ৰে'লত উঠিবলৈ লওঁতেই হঠাতে ৰে'লখন চলি গৈছিল আৰু যাৰ ফলত নিশ্চিত মৃত্যুৰ পৰা এই মহিলাগৰাকীক ৰক্ষা কৰিছে আৰ পি এফ জোৱানজনে। আৰু এই দৃশ্যটো ভাইৰেল হোৱাৰ পিছতেই আৰ পি এফ জোৱানগৰাকীক সকলোৱে প্ৰশংসা কৰা পৰিলক্ষিত হৈছে। তৎপৰতাত নিয়োজিত হৈ থকা এইগৰাকী জোৱানে মহিলাগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হয়, অৰ্থাৎ তেওঁক নিশ্চিত মৃত্যুৰ পৰা ৰক্ষা কৰে এইগৰাকী জোৱানে। দুহেজাৰ বিশ বৰ্ষৰ বিদায় ল'বলৈ মাজত মাথো কেইটামান দিন বাকী। বছৰটো মহামাৰী কৰোণাই গ্ৰাস কৰাৰ পিছত এতিয়া ক্ৰমাৎ স্বাভাৱিক হ'বলৈ ধৰিছে পৰিস্থিতি। শীতৰ মাজতে এসাঁজ লগে ভাগে খাবলৈ ওলাই আহিছে একাংশ লোক। উত্তৰ গুৱাহাটীৰ দীৰ্ঘেশ্বৰী মন্দিৰত নাচি বাগি পৰিয়ালৰ সৈতে বনভোজৰ আনন্দ ল'লে একাংশ লোকে। এতিয়া বনভোজৰ বতৰ আৰু কৰোণা মহামাৰীৰ বাবে গোটেই বছৰটো যিহেতু গৃহবন্দী হ'বলগীয়া হৈছিল জনসাধাৰণ, গতিকে এতিয়া সেই মহামাৰীৰ যি প্ৰাদুৰ্ভাৱ সেয়া কম হৈছে, যাৰ ফলত এতিয়া পৰিয়াল আত্মীয় স্বজনৰ সৈতে লগে ভাগে এসাঁজ খাবলৈ ওলাই আহিছে বনভোজৰ দল। ইয়াৰ উত্তৰ গুৱাহাটীৰ দীৰ্ঘেশ্বৰী মন্দিৰত বনভোজ হোৱাৰ আনন্দ এয়া কিছু পৰিয়ালক দেখিবলৈ পোৱা গৈছে। এনেদৰে ভোজৰ মাজতে খাবলৈ ওলাই আহিছে বনভোজৰ সোৱাদটো। বহু তিতা মিঠা অভিজ্ঞতাৰে 2020 বৰ্ষ অতিক্ৰম কৰিবৰ উপক্ৰম হৈছে। ডিচেম্বৰ মাহ ঘৰলৈ শীত নামিছে আৰু লগে লগে কিছু কৰোণাৰ আতংকও কমিবলৈ লৈছে আৰু তাৰ লগে লগে ৰাজ্যৰ বনভোজস্থলীসমূহত ইতিমধ্যে বনভোজ যাত্ৰীয়ে ভিৰ কৰিছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ উত্তৰ গুৱাহাটীৰ দীৰ্ঘেশ্বৰী দেৱালৰ যি বনভোজস্থলী, আৰু এই বনভোজস্থলীত এতিয়া ভিৰ দেখা গৈছে। এনেদৰে বনভোজ যাত্ৰীৰ খুব ধুনীয়া পৰিৱেশ এটা, বিশেষকৈ প্ৰত্যেকৰে মন অন্ধকাৰচ্ছন্ন হৈ পৰিছিলে বিশেষকৈ কৰোণা ভাইৰাছৰ আতংকৰ বাবে, আৰু এতিয়া সেইবোৰ যেন কিছু কিছু পাহৰিবলৈ লৈছে। হয় দাদা, এইবাৰতো বহুত তিতা অভিজ্ঞতা হ'ল চাগে, এই বছৰ বহুত তিতা অভিজ্ঞতাৰে গৈছে। তথাপিও এই বছৰৰ শেষৰ পিনে যিহেতু কৰোণাৰ আতংক কমি আহিছে তাৰ কাৰণে আমি আজি এটা পিকনিক এটা আয়োজন কৰিছোঁ ঘৰৰ ফেমিলিৰ মাজতে। গতিকে এইটো বহুত ভাল লাগিছে আমাৰ কাৰণে, যাতে এই মহামাৰীটো যাতে এনেকৈ কমি থাকে আৰু আমিও যাতে সুৰক্ষিত থাকোঁ তাৰে আশা কৰিছোঁ। তেওঁলোকে প্ৰত্যেকে সুৰক্ষাৰ কথা কৈছে আৰু তেওঁলোকে এনেদৰে আজি ওলাই আহিছে দীৰ্ঘেশ্বৰী দেৱাললৈ। তেওঁলোক গুৱাহাটীৰ হয় আৰু তেওঁলোকে প্ৰত্যেকেই পৰিয়াল সহায় আহিছে, তেওঁলোকে কিছু নাচ গানত মজগুল হৈছে। কেনেকুৱা বনভোজৰ মজা আছে? বনভোজৰ অলপমান সেমেকা মজা, যিহেতু কৰোণা আতংকই সমগ্ৰ মানে বিশ্ববাসী সেই কৰিছে, তথাপিও আমি অলপমান চেষ্টা কৰিছোঁ হাঁহি ফূৰ্তি কৰিবলৈ আতংকৰ দিনতো। সেয়ে আৰু কোৱা হয় নাচ গান আনন্দ উল্লাসে বহু বেমাৰৰ উপশম অথবা ঔষধ মৌষধিৰ কাম কৰে, আৰু তেনেকুৱা এটা মনেৰে ওলাই আহিছে তেওঁলোকে যেন তেওঁলোকৰ যি বেদনা ভৰা যি অভিজ্ঞতা বিগত বহুদিন ধৰি তেওঁলোকে ঘৰতে বন্দী হৈ থাকিবলগীয়া হৈছিল আৰু সেয়া যেন পাহৰিবলৈ লৈছে, আৰু এনেদৰে মহানগৰীৰ কংক্ৰিত মহানগৰীৰ পৰা ওলাই আহি তেওঁলোকে এনেদৰে বনভোজৰ মজা লৈছে প্ৰত্যেকেই। হয় এনেদৰেই হাঁহি আনন্দ উল্লাসেৰে যেন
আগন্তুক বর্ষটুক আদরণি জনাও আর প্রত্যেকে যেন সকল অভিজ্ঞতা পাহরি এটা নতুন বছরের সকলে প্রস্তুত হয়ে উঠে। তিনিচুকীয়া জিলাৰ বাৰেকুৰী পঞ্চায়তৰ পুৰণি মতাপং গাঁৱৰ জৰাজীৰ্ণ বাঁহৰ সাঁকোৰে ৰাজ্য তথা বিদেশী পৰ্যটকৰ বিপদ সংকুল যাত্ৰা। বহু বছৰ ধৰি এনেদৰে অতি দুৰ্বিষহভাৱে যাতায়াত কৰি আহিছে গাঁৱৰ ৰাইজে। যিহেতু বাৰেকুৰী গাঁওখন বৰ্তমান গ্ৰাম্য পৰ্যটন কেন্দ্ৰ হিচাপে গঢ়ি উঠিছে, ফলত প্ৰতিবাৰে বহু বিদেশী পৰ্যটকৰ শীতৰ সময়ত আগমন ঘটে, লগতে মাগুৰী মতাপং বিলৰ সৌন্দৰ্য উপভোগ কৰিবলৈ। কিন্তু এই সময়ছোৱাত মৰণত শৰণ দি পৰ্যটকৰ লগতে কণ কণ শিশু বৃদ্ধ বৃদ্ধাসকলে যাতায়াত অব্যাহত রাখে এইখন বাঁহৰ সাঁকোৰে। এই দৃশ্য তিনিচুকীয়া জিলাৰ ডিগবৈ সমষ্টিৰ বাৰেকুৰী গাঁও পঞ্চায়তৰ 3 নং ৱাৰ্ডৰ বিধায়ক সুৰেণ ফুকনৰ এনেবোৰ দৃশ্য আজিলৈকে চকুতেই নপৰিল। গাঁৱৰ ৰাইজে বাৰে বাৰে বিধায়ক তথা পঞ্চায়তৰ সদস্যক অনুৰোধ কৰাৰ পিছতো আজিলৈকে কোনো পদক্ষেপ গ্ৰহণ কৰা নাই, যাক লৈ স্থানীয় ৰাইজে এনেদৰে অসন্তুষ্টি ব্যক্ত কৰা পৰিলক্ষিত হৈছে। মই বৰ্তমান উপস্থিত আছো এই পথটোৰে। ক'ব লাগিব যে পৰ্যটকসমূহ বৰ্তমান এই পথটিৰে অহা যোৱা কৰে আৰু তেওঁলোকে এই পথটোৰে গৈ তেওঁলোকে মাগুৰী বিলৰ সৌন্দৰ্য উপভোগ কৰিবলৈ যায়। কিন্তু এই পথটোৰ যদি দৃশ্য মই পুনৰবাৰ দেখাব বিচাৰিছো যে নিউজ 18 দৰ্শকক যে কেনেধৰণৰ আজি জাৰজন্য অৱস্থা যে ক'ব লাগিব, যি পূৰ্বৰে পৰা আজি এনেধৰণৰ আজি এই যি মতাপং পুৰণি মতাপঙৰ যি ৰাইজ আছে তেওঁলোকে আজি ভুগি আছে, জৰা যন্ত্ৰণা খাইছে। তাৰ ফলত তেওঁলোকে আজি নিজে এখন বাঁহৰ সাঁকো এখন নিৰ্মাণ কৰিবলগীয়া হৈছে, আজি তেওঁলোকে নিজে ওলাইছে। কিন্তু তেওঁলোকৰ উপায়হীন বৰ্তমান তেওঁলোকে হৈ পৰিছে আৰু কোনো উপায় তেওঁলোকৰ হাতত নাই। আৰু এই মুহূৰ্তত মোৰ লগত গাঁৱৰ এগৰাকী মহিলা আছে, তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম। যিহেতু বাইদেউ আপুনি এই বিপদেৰে যাত্ৰা কৰি প্ৰতিদিনে অহা যোৱা কৰে নিজৰ ঘৰখনলৈ, যিটো আপোনাৰ ঘৰ ওচৰতে আছে, কি ক'ব? মই যে ৰাস্তাটোৰ কাৰণে মোৰ ৰাস্তা লাগে, এতিয়া ৰাস্তাটো ইমান অসুবিধা হৈ পৰিছে, মোৰ ল'ৰা ছোৱালী পঢ়া শুনা কৰিবলৈ যাবলৈও অসুবিধা, মাছ কাছ মাৰিবলৈ এফালে অহা যোৱা কৰে, মানুহ কিমান মানুহ অহা যোৱা কৰে, মোৰ অহা যোৱা কৰে কৰি মোৰ এতিয়া বহুতখিনি অসুবিধা হৈ পৰে। এই দলংখন যে হয়, এই দলং আপোনালোকে আমি জনা মতে আপোনালোকে নিজে গাঁৱৰ ৰাইজে আপোনালোকে নিৰ্মাণ কৰি তোলা, যিটো আপোনালোকৰ অসুবিধা ইমান দিনে সন্মুখীন হৈছে? হয়, এইটো আমাৰ ৰাইজৰ সুবিধাৰ্থে ৰাইজৰ স্থানীয় কিছুমান ব্যক্তিয়ে মানে নিজে বাঁহ আৰু এইটো চেয়া গছৰ যোগাৰ কৰি নিজে বনাই লৈছে, নিজৰ সুবিধা।